নতুন ভিডিঅ' লৈ সকলোকে আমন্ত্ৰণ জনাইছোঁ আজি এই ভিডিঅ'টো কোনো পাঠভিত্তিক আলোচনা নহয় তথাপি এই ভিডিঅ'টোৱে অসমৰ বায়েৰহনীয়া সাংস্কৃতিক পথভূমিত বৈষ্ণৱ আন্দোলনৰ পৰম্পৰা আৰু ভাওনা সংস্কৃতিৰ কেতবোৰ ৰূপৰেখা সন্নিৱিষ্ট হৈ আছে মৰ্তব্য যে মধ্যযুগীয় সমাজ ব্যৱস্থাত চলি থকা কেতবোৰ দুষ্কৃতিক আঁতৰাই এখন সমজনীন সমাজ ব্যৱস্থা সংৰচনাৰ স্বাৰ্থত শ্ৰীমন্ত শংকৰ গুৰুজনাই অসমত আৰম্ভ কৰিছিলে ভাওনা সংস্কৃতি ছখন অংকীয়া নাটৰ যোগেদি শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই সমগ্ৰ বৈষ্ণৱ সংস্কৃতিটোক আধ্যাত্মিক ভাৱৰ দ্বাৰা সাঙুৰি ৰাখিবলৈ যত্ন কৰিছিল কিন্তু ইতিমধ্যে যিটো মই ভিডিঅ' আপোনালোকক দেখুৱালোঁ সেই ভিডিঅ'টোত যে সেই অভিনেতাজনে মদ্যপান কৰি নামঘৰৰ ভিতৰত যিসমূহ কাৰ চাজি পৰিৱেশন কৰিলে সেয়া কিন্তু সম্পূৰ্ণ বৈষ্ণৱ আন্দোলনৰ যি মূল প্ৰসংগ সেই প্ৰসংগৰ পৰা সম্পূৰ্ণ আঁতৰি আহিলে তাত কোনো ধৰণৰ আধ্যাত্মিকতাৰ ভাৱনা পৰিলক্ষিত হোৱা নাই আৰু এই আধ্যাত্মিকতা ভাৱনা পৰিলক্ষিত নোহোৱাকৈ বছৰটোত যদি শতাধিক ভাওনাও অনুষ্ঠিত হয় সেই ভাওনাৰ পৰা কিন্তু কোনো ধৰণৰ বৈষ্ণৱ পৰম্পৰা অসমত বৰ্তি থাকিব নোৱাৰে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে যি মহৎ আদৰ্শ সন্মুখত ৰাখি বৈষ্ণৱ আন্দোলনটো আৰম্ভ কৰিছিলে সেই বৈষ্ণৱ আন্দোলনৰ প্ৰাসংগিকতা কিন্তু বৰ্তমান প্ৰতিযোগিতামুখী যি প্ৰৱণতা সেই প্ৰৱণতাৰ মাজত লুকাই পৰিছে বৰ্তমান ভাওনা প্ৰতিযোগিতাৰ নামত চলা যিসমূহ অপ্ৰাসংগিক ৰীতি নীতি পৰিলক্ষিত হয় সেই ৰীতি নীতিসমূহে কিন্তু বৈষ্ণৱ আন্দোলনৰ যি মূল কাঠামো সেই মূল কাঠামো ধ্বংস কৰিবলৈ সৰহ সময় নালাগে এইসমূহ বিকৃত অভিৰুচিৰ মানুহৰ কাৰ্যকলাপ আৰু এইখিনিতে মই এটা উল্লেখ কথা উল্লেখ কৰিব খুজিছোঁ কেৱল ভাওনা সংস্কৃতিয়ে নহয় শংকৰদেৱ গুৰুজনাৰ দ্বাৰা ৰচিত বৰগীত মাধৱদেৱ গুৰুজনাৰ দ্বাৰা ৰচিত বৰগীতসমূহকো নতুন নতুন দৃষ্টিভংগীৰে গায়ক গায়িকাসকলে উপস্থাপন কৰিবলৈ চেষ্টা কৰাৰ ফলত শাস্ত্ৰীয় সংগীতৰ যিখিনি বৈশিষ্ট্য সেই বৈশিষ্ট্যসমূহ কিন্তু লোপ পাইছে আৰু এই নৃত্য গীত সংগীতসমূহে নিজৰ স্বকীয়তা হেৰুৱাই পেলাইছে বৰ্তমান বা ভাওনাৰ নামত বহুৱালি চলিছে প্ৰতিযোগিতা ভাওনাৰ নামত অস্ত্ৰোপচাৰ চলোৱা হৈছে ভাওনা সংস্কৃতিৰ ওপৰত প্ৰতিযোগিতা ভাওনাই এনে অৱস্থা পাইছেগৈ যে মাইক্ৰমিনি ভাওনাৰ প্ৰাসংগিকতাও এতিয়া উপস্থাপন হৈছে মিনি ভাওনা মিনি ভাওনা য'ত মাত্ৰ এটা এটা দৃশ্যহে অৱতাৰণা কৰা হ'ব আৰু সেই দৃশ্যটো অৱতাৰণা কৰিয়েই এটা ভাওনাৰ দলে পুৰস্কাৰ বুটলিবলৈ সক্ষম হ'ব এনেকুৱা কিন্তু কাৰ্যা যিবোৰ গাঁৱৰ সমাজৰ পৰা আৰম্ভ হোৱা নাই এনেকুৱা কাৰ্যা যিবোৰ আৰম্ভ হৈছে শিক্ষিত ভদ্ৰ আৰু জ্ঞানী হিচাপে পৰিচিত তথাকথিত লোকসকলৰ মাজৰ পৰা আহে এই ভাওনাক শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই আলম হিচাপে লৈয়ে অনাখৰি মধ্যযুগীয় লোকসকলৰ মাজত নৱবৈষ্ণৱ ধৰ্মৰ প্ৰচাৰৰ ঘূৰি বঁথা ধাৰণ কৰিছিল আৰু আজি এই একবিংশ শতিকাত সেইসকল অসমীয়াই ভাওনাক অন্য সামগ্ৰীলৈ পৰ্যবেক্ষিত কৰিব ইয়াতকৈ আৰু দুখৰ কথা দ্বিতীয়টো নহ'ব গতিকে শ্ৰদ্ধাৰ ৰাইজ বৈষ্ণৱ পৰম্পৰাক জীয়াই ৰাখক বৈষ্ণৱ সংস্কৃতিক নিখুঁতভাৱে পৰিৱেশন কৰিবলৈ শিকক এই মই দেখুওৱা ভিডিঅ'টোৰ দৰে মাতলামি কৰি নামঘৰৰ ভিতৰত ভাওনা পৰিৱেশন কৰা ভাওৰীয়াসকলক দ্বিতীয়বাৰৰ কাৰণে কিন্তু ভাও ল'বলৈ আপোনালোকে সুবিধা নিদিব আৰু ৰাইজে তেওঁলোকৰ উচিত বিচাৰ কৰক আৰু আশা কৰিছোঁ বৈষ্ণৱ আন্দোলনৰ স্বকীয়তা ৰক্ষাৰ ক্ষেত্ৰত এই ভিডিঅ'টো সকলোৰে মাজত শ্বেয়াৰ কৰক যাতে দুনাই এনেধৰণৰ দুষ্কৃতি আমাৰ মাজত পৰিলক্ষিত নহয় ধন্যবাদ